ये अभिलाष दा धवा पई गला की कइसा क्या होरे बाबा बीच रास्ते में ब्रेक मारता है दोस्त केने बगे जदी ता ने देखो गुटे गिरा के म कथा कदिम एक ब्लॉगत ए ये खेलना पड़ेगा चश्मा थाबानी म एरा सोकवे माने अकमन कम देखो तकने एने एनेगा वाला एनेगा तो ओके लेट्स डू सम ट्रैफिक फिल्ट्रेशन আৰু এতিয়া মানে অকমান এটি শান্তি পাব কি আজি অভিলাষে উইলি মাৰিব এডাল বা মালটো নাই এটা জি অভিলাষে ধৰা পৰি গলা কি কৈছা ভাবি দি কি হ'ব মতে মানে এতিয়া নিয়োজে নতুন বেপাৰ এটা ধৰিছে আৰু অভিলাষ দা গল দেখিলা চাৰিআলিলে গল তো এতিয়া গোটেইকেইটা লগ হলোহি এইবিলাক আমাৰ পাটনাবিলাক আৰু ৰূপম আৰু ৰূপমাও পদুন্য আহিবলৈ আছে আৰু তোমাৰ আমাৰ জোভাত বোলে জেং হয় ন আজি নিয়োজে আৰু এটা কাম কৰি আনিছে চোৱা তেতিয়া জেংটো বাঢ়িব এডাল চোৱা ৰূপম আহিলক বাকী তাৰপিছত ব্লগ কৰি আছো মানে এতিয়া বৰষুণ এৰিছে আৰু মানে তিতাবৰ পৰা ওলাই আহিছিলোহে বৰষুণে পালো তো অকণমান দূৰ আহি পাইছোঁহি মানে আৰু এতিয়া যাম আমি ককিলামুখ আৰু মেইন কেছ কি হ'ল মোৰ মানে অডিঅ'টো আজি প্ৰব্লেম দি আছে তো এতিয়াও ৰেকৰ্ড হৈছে নাই ঠিক নাই অলৰাইট গাইছ 2000 ইয়াৰ্ছ লেটাৰ ফাইনেলি আকৌ বৰষুণে ৰ'দ ওলাই আছে দেখিছা আজি মানে ৰাইডটো কি হ'ব একদম পাতাই পোৱা নাই মানে যোনদিনাই ন ককিলামুখ যাম বুলি ওলাই আহোঁ তো সেইদিনাই মানে একদম বৰষুণ দিবই একদম 100% চিয়'ৰ এয়া নেহাল আৰু সুমন আৰু ইহঁতৰ মাত গাত নাই ন ইহঁতৰ পিছে পিছে কাহানিও নাযাওঁ মানে গোটেই পানী মাৰি মাৰি বৰবাদ দি দিয়ে আগবাঢ়িব লাগিব আৰু মাত গাত নাথাকিলে সেইটোৱে প্ৰব্লেম আৰু মানে কি ক'বা আৰু অল ৰাইট কিন্তু বৰষুণটো দিয়ে মানে মাজাটো কিৰকিৰা কৰি দিলে কাৰণ মজা লাগে মানে কিন্তু এইবিলাক মানে ৰাস্তাটো তিতি থাকিলে অকণমান মানে ভয় ভয় লাগি থাকে এইবিলাক চোৱা মাত গাত নাথাকিলে চবৰে আজি ফুলন জোচ মানে অলি আজি অভিলাষে উইলি মাৰিব এণ্ড গাইছ বহুত দিনৰ মূৰত মানে আকৌ ৰিঅ'ৰ লগত এনেকৈ ব্লগ বনাইছোঁ আৰু এইকেইদিন মানে অকল 390 এইবিলাক চোৱা অকল 390 মানে ব্লগ বনোৱা হৈ আছিলে আজি ভাবিলোঁ ৰিঅ'ৰ লগতো ব্লগ বনাওঁ মানে তোমালোকে এইকেইজন মিছ কৰি আছা ৰিঅ'ক আৰু মই কেমেৰাৰ লেন্সখন বাৰে প্ৰতি চফা কৰি থাকিবলগীয়া আছে আজি অকণমান ব্লাৰি দেখিলেও তোমালোকে ইমান মাইণ্ড নকৰিবা মানে আৰু এইফালে চোৱা গাইছ ইয়াক চোৱা এইবিলাক ফুৰ্তি গোবৰ চোবৰ চব একেলগে লৈ গৈছে আৰু গাইছ আমাৰ এইবিলাক এতিয়া মানে বোকানে মাৰিবলৈ এইকেইখন হ'ল আমাৰ ইণ্ডিয়ান দেশী যোগাৰ আৰু এতিয়া মানে অকণমান সিহঁতি শান্তি পাব এইবিলাক আমাৰ দেশী যোগাৰ এণ্ড গাইছ এহেঁতি মানে এইবিলাক পাত চাত আনেগৈ মানে কি হ'লগৈ চোৱা বৰষুণ এৰিলে চুৰ যোৱাৰ পিছত লাঠি আৰু বৰষুণ যোৱাৰ পিছত জাপি তেনেকুৱা নিচিনা হৈছে এতিয়া মানে বৰষুণ গ'ল তাৰপিছত সিহঁতি পাত কিখিলা আনিছেগৈ অলৰেডি তিতিলেই মানে আৰু এইডোখৰত চোৱা এইডোখৰত আকৌ বৰষুণে নাই ইমান তো ইয়াত চোৱা এতিয়া ৰাস্তা পূৰা শুকান এইডোখৰত মানে বৰষুণ নাই কিন্তু অলপ আগতে মানে কেনেকুৱা বৰষুণ সুমন্ত পুরা ফালন দিছে মানে ওকে গাইস এতিয়া আমি পাই গলো সিনামরা একদম পটককে পালোহি মানে রে এতিয়া ওকে লেটস ডু সাম ট্রাফিক ফিল্টারেশন আৰু মোৰ লগত আজি একদম নতুন পিলিয়নটো আছে ইফান ভাই আৰু চানডে কাৰণে ইয়াত আজি অকণমান ভিৰটো কম পাইছোঁ বাৰু অলৰেড গেছ এতিয়া আমি পালোহি যোৰহাট আৰু ইয়াতে চোৱা আমাৰ বাইকৰ লাইন আপ চশমা চাবানি অঁ বহুত দামী চশমা হ'লে আছে কি হ'ল কথাটো মই এটা চকুৱে মানে অকণমান কম দেখোঁ অঁ সেইকাৰণে এনেকৈ চোৱা অঁ এটা চকুৱে দেখোঁ ন খাতৰা লাগিছে আকৌ নিউ ফেশ্বন ধন্যবাদ বাকী আমাৰ এইবিলাক শিবিৰ দাক আজি বহুত দিনৰ মূৰত লগ পাইছোঁ একদম কৈছোঁ নহয় দেখিবলৈ নাই মানুহটো কেনেকুৱা খবৰ খাতি সেইটো কোৱা আকৌ বাকী বাইক চাইক বোলে বেয়া হৈছিলে এতিয়া বনাই মেলি ল'লে দেই ধুনীয়াকৈ
এটা টিকটক না ভিডিও লাইনে যাম অ এবলে বাবলু দা আৰু গাইছ আজি মই এটা প্ৰবলেম হৈছে মোৰ মু কি হৈছে ৰাস্তা নাইতে অডিঅটো ৰেকৰ্ড মানে টাইমে টাইমে তো আজি কি হ'ব ফেচ কেমে বেছি হ'ব কোত যাবা এটা কোকিলামুখ যাবা কেনে বাকে যদি তাত নেদেখো গুটে গিলাকে মই কথা কৈ দিম ব্লগত কিয়া হোৱা ৰে বাবা বিচ ৰাস্তে মে ব্ৰেক মাৰতা হে দোস্ত এছে নেই চলতা অংকুটা একদম পুরা পেলাম পেলাই শুরু হয়ে গেছে শুন আজিকালি জোসত থাকে মানে লড়া দেই এই আসবা এই আসবা কাটন চা গান গায় আজি পুরা সবে পুরা পেলাম পেলাই হে কইছে আর আগত গো পুরা চালিয়ে চালিয়ে ভিউ পাম আমার বাইকে বাইক আছে দিছে একদম হে জিমান দূর লাগে মানে চকু গেছে সব আমারে বাইক গুটে কিনি মজা লাগিছে দেখি কিন্তু বাইকৰ লাইন আপটো গে মানে একদম সাবলিকে হৈ আছে আর আমার আর মানুহ লাগে মানে যেটো রিয়েকশন দিছে ন মানে কিবা আমাক এলিয়েন সিলিয়েন দেখা নিচিনা গেছে আছে সোয়া এই আসবা আৰু এইবিলাক মানে কিয় কৰে মই ধৰিব নোৱাৰো কিন্তু বাইকাৰবিলাকে মানে কিবা মানে তোমাৰ ধুনীয়া ডাঙৰ ৰাইডিং গ্ৰুপ এটা দেখিলে সিহঁতে একদম অকল ভুম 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 কি পায় মানে এইটো তোমালোকে কোৱাচোন কমেণ্ট কৰি পেলাই বাইকে বাইক দেখো দেখো বাইকছ দেখো আমাৰ গাইছ দেখিলে চোৱা পূৰা সিহঁতৰ আৰ পি এম বেটেল চলি আছে মানে চবেই আৰ পি এম দিছে আৰু এইফালে আমাৰ ৰাইট চাইডে ভিউ চোৱা গাইছ ক'ত আহিছোঁ আহিছোঁ আৰু দেই খালী একদম গোটেই ৰাস্তা মানে গেহেৰা অফ ৰোডিং পাই আহিছোঁ তো এতিয়া আগল যাওঁ কিবা ভিউ পইণ্টটোলৈ আৰু প্ৰদ্যুম্নহঁতটো ক'ত গ'লে সিহঁতক দেখে দেখা দেখিয়ে নাই অথনিৰ পৰা অল রাইট গাইস তো আমার এফিলে আর সি কি হ গল স্টার্ট নো হ গল নেই হগা ইঞ্জিন বনা এনেছিল ভাই আজি ইঞ্জিন প্রবলেম দি আছে এই কেমিম এল লাগি গল এন্ড গাইস আমি আহি পালো সো এরো ভিউ পয়েন্ট আর এখিতে এটা তোমালোক কি দেখাম সানসেট মানে সানসেট তো আছে সানডোস এফিলে এ এফিলে এ দুস্ত লড়া কেনি দেখাছে গুটে রাস্তারে অকমান ভালে পালো ঠিক থাকে এরকম কিন্তু গুটে অবস্থা বেয়া কই রাস্তারে ছাগল টাগলি ধেরে এবা ভরি সরি সোয়া আমি সিধাকে পালো এটা ইয়া কথা তো জানাই আও ইয়ারা নকলে হয় আর বাকি এজনক আজি প্রথম লগ পাইছো নাম তো কই দিয়া নিহাল গগৈ গাইজ বাকি তোমাকে ভিটি খন দেখাছো চোৱা এইখনত বোকা কেনেকুৱা গোটে বোকা মাৰি অৱস্থা বেয়া মানে এইটো অভিলাষ দা কাম এটা বেচেৰা মানে মুখে চুখে বোকা মাৰি লবে অল ৰাইট গাইজ তো এতিয়া আকৌ মানে মেইন পিকনিক স্পটটোলৈ যাওঁ আৰু এইখিনিতো এনেই ৰখা নিচিনা হ'ল মানে আজি কি হৈছে একো বুজিয়ে পোৱা নাই খেলটো তো গাইজ এইডোখৰ চোৱা এতিয়াহে পাইছো মেইন জেগাটো মানে এইডোখৰ জেগা এৰি আমি মানে ক'ত সোমাই আছিলোঁ অথনি আৰু এহেঁতৰ পূৰা বাৰ্ণত লাগিয়ে গ'ল এইখিনি ধোঁৱাহে মাৰিছে ইয়াৰ এন গাইজ এতিয়া আমি পাইছোঁ মেইন লোকেশ্যনটো আৰু এইখিনিতে চোৱা এইখিনিতে মানে ধুনীয়া লোকেশ্যনটো আছে আৰু আমি অথনিৰপৰা মানে ক'ত সোমাই আছিলোঁ বে আৰু ইয়াতে মানে আন্ধাৰে হ'ব হ'ল আৰু অল ৰাইট গাইজ তো এতিয়া আমি পালোহি যোৰহাট আৰু আজিৰ ভিডিঅ'টো ইয়াতে এণ্ড কৰি দিওঁ তো আজি ভিডিঅ'টো চাই কেনেকুৱা পালে জনাবা যদি ভিডিঅ' চাই ভাল পালা লাইক কমেণ্ট শ্বেয়াৰ কৰিবা চেনেলত যদি নতুন দেন ছাবস্ক্ৰাইব কৰিবা